নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ সকলো ভালে কুশলে আছে নিশ্চয় ময়ো ভালে আছোঁ আজি উঠা বহুত দেৰি মানে 8:30 বজাত সাৰ পালোঁ 8:30 বজাত মই সাৰ পাই যাওঁ আচলতে 8:30 বজাত সাৰ পালোঁ উঠোঁতে 9:00 বাজিলে বিচনাৰ পৰা গা মূৰ ধুলোঁ চুলি তুলি ধুলোঁ যে অলপ দেৰি হ'ল মানে কালি বেলেগ ভাগৰ লাগিলে কালি কেনেকুৱা লাগিলে ৰাতিপুৱা 5:00 উঠিছোঁ 8:00 বজাৰ পৰা জাৰ্ণি কৰি ইয়াত পালোঁহি 3:00 বজাত ৰুম হৈ মেলি 3:30-4:30 এনেকুৱা হ'ল অকণো শুব নাপালোঁ বাহিৰে বাহিৰে শ্ব' কৰিব গ'লোঁ শ্ব' একদম বহুত দেৰিকৈ আৰম্ভ হৈছে 9:30-9:30 বজাত শ্ব' আৰম্ভ হৈছে গতিকে 9:30 বজাত শ্ব' আৰম্ভ হৈ 12:00 বাজিলে আহি শুৱালে তাৰমানে বেলেগ এটা মানে হেৰি হৈ গ'ল বহুদিন এনে লং জাৰ্ণি কৰা নাছিলোঁ লং জাৰ্ণিত আচলতে বহুত কষ্ট হয় আমাৰ বহুদিন লং জাৰ্ণি নকৰাৰ কাৰণে বহুত বেছি ভাগৰ লাগিলে আজি উঠো নুঠোকে ধৰি আৰু ৰ'দটো ইমান চোকা আৰু ইয়াতে ডিব্ৰু চৈখোৱাখন যে ওচৰতে 2 কিলোমিটাৰমান গ'লেই বোলে পায় কিন্তু ইমান চোকা ৰ'দ খোজকাঢ়ি 2 কিলোমিটাৰ যোৱা আৰু এতিয়া মোৰ সম্ভৱ নহয় আৰু এইটো জুই লাগিছিলে যে এইখিনি কি বাঘজানো যে জুই লাগিছিলে তেলৰ হেৰি হয় সকলোৱে জানে চাগে বাঘজানো খুব ওচৰতে বুলি কৈছে বেছি দূৰ নহয় দেখা পাই থাকে ইয়াতে বোলে যেতিয়া জুই লাগিছিলে ক'লা ধোঁৱাবিলাক ইয়ালৈকে আহিছিলে বোলে বৌহঁতৰ ইয়ালৈকে আছে বৌ সুধিছিলোঁ বৌ কৈছে ইয়ালৈকে আহিছিলে ক'লা ধোঁৱাবিলাক গতিকে বাঘজানো ওচৰতে আৰু যে এবাৰ ফেঁচা ওলাইছিলে একদম চাপৰতে থাকে ফেঁচা এবিধ বগা লক্ষী ফেঁচা বুলি কৈছিলে 3টা-4টা এনে মাকজনী যে বহুত ডাঙৰ প্ৰজাতি এটা ফেঁচা ওলাইছিলে ডিব্ৰু চৈখোৱাৰ কোনোবা বালিচৰতে ওলাইছিলে বাৰু সেইখিনিতে সেইখিনি ওচৰতে এতিয়া ফেঁচাটো নাই বোলে ছিজনেবল মানে ছিজনত সেইটো ছিজনতহে ওলাই নে কি নাজানো দাদাজনক সুধি দাদাই কৈছে এতিয়াতো ফেঁচাকেইটা নাই সেইখিনি সময়ত বহুত বাহিৰৰ মানুহো আহিছিলে পৰ্যটকসকল আহিছিল আৰু বহুতে বোলে এনেকৈ হাততে লৈ পেলাই ফেঁচাকেইটা হাততে লৈ আছিল বোলে একো নাই বোলে ভয় মানুহবোৰীয়াকৈ মৰাও নাছিল বাৰু চবেই চাবৰ কাৰণেহে গৈছিল আৰু হাততো ল'ব লৈছিলে বোলে কোচতো ল'ব পাৰিছিল বোলে বহুতো গৈছিলে বহুতে বোলে মাকজনী নেদেখিলে মাকজনী বহুত ডাঙৰ আছিলে বোলে ফেঁচাজনী এতিয়া নাই নাই বুলি কৈছে তথাপিতো দাদাই কৈছে যদি খবৰ কৰোঁ আছে যদি যাব পাৰিবা এনে কৈছে যদি আছে পাক কিন্তু যাম আজি নগ'লেও কাইলৈ হ'লেও বা এতিয়াও যদি পাৰোঁ দাদাই যদি খবৰটো দিয়ে যাম ডিব্ৰু চৈখোৱাখনো ওচৰতে আছে আৰু বাঘজানো ওচৰ হয় আৰু সেই ফেঁচা যে ফেঁচা খুব ভাইৰেল হৈছিলে চাগে জনাসকলে জানে গতিকে ফেঁচা দেখা জেগাখিনিও আছে ওচৰ মানে প্ৰায় 2 কিলোমিটাৰ খোজকাঢ়ি যাব নোৱাৰিম দাদাক যদি সুবিধা পাওঁ দাদাক লৈ পেলাই যাব লাগিব আৰু কিমান দূৰ যে গাড়ীয়ে যাব পৰা ৰাস্তা হয়নে নহয় এনে খোজকাঢ়িয়ে যাব লগা ৰাস্তা সেইটো নাজানো বহুত চোকা ৰ'দ দিছে তেনেকৈ সেইকাৰণে যোৱা নাই কিবা হেলেং পেলেং লাগে নহয় গা চা বেয়া লাগে আৰু এইবিলাক জেগাত বোলে এইবিলাক গছ চছবিলাক যে আছে হেৰি হয় বানপানী হয় খুব বানপানী এৰিয়া বুলি কৈছে দাদাজনে আমাৰ ইয়াত বোলে বিৰাট বানপানী হয় বহুত বানপানী এৰিয়া যোৱা বছৰ একদম অৱস্থাই বেয়া বেলেগ অৱস্থা বেয়া যোৱা বছৰ গোটেই অসমতে বানপানী দিয়কচোন একদম অৱস্থাই বেয়া বোলে মই ৰাস্তাত আহি এই কটা গছ এজোপাৰ মুহাতে বহি বহি মাৰ লগত কথা পাতি আছিলোঁ মই বোলো ভিডিঅ'টো আৰম্ভ কৰিলোঁ মাৰ লগতো কথা পাতি আছিলোঁ সেনেকৈ বুলি ভাবি ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ বগৰী এটা তলতে আছোঁ শেহতীয়া বগৰী 2 লাগি আছে কিন্তু খাবলৈ ভাল লাগে ন শেহতীয়া বগৰী ববী গা ধোৱা হোৱাই নাই 12:00 বাজিব হ'ল গা পা ধুই মই কিন্তু চাহ খাই দিলোঁ ববীক এৰি পেলাই ববীয়ে চাগে চাহ খাই আছে নেকি ববীক ইমান চিঞৰি চিঞৰি আহিছোঁ বাহিৰৰ পৰা নাই মতা নহয় মনে মনে লৈ চুকেইটাত লুকাই আছে মই বোলে লুকাইহে আছোঁ বোলে মনে মনে চুকেইটাত লুকাই আছে এনে বস্তু তাই গা পা ধুই নুধোৱা যে ন একদম নুধোৱাই সময় নালাগে তোমাৰ তোমাৰ গা ধুওঁতে কাপোৰ ধুওঁতে সময় নালাগে ইমানখিনি কাপোৰ হে একদম ববী সময়ে নালাগে ববীয়ে যে কাম কৰোঁতে সময় একেবাৰে নলগাই বুজি পাইছানে নলগাই একেবাৰে সময় নলগাই একদম ফাষ্ট একদম এই যায় আৰু এই ওলাই আহে মানে ইমান ফাষ্ট সেইকাৰণে মই আগতীয়াকৈ চাহ খাই দিলোঁ আজি একদম সময় নলগাই সদায় সোনকালে বুলিয়ে ভাবি থাকে সদায় সোনকালে ধুম বুলি ভাবে কিন্তু সদায় দেৰি হৈ যায় কাপোৰ ধোৱাৰ পৰা ধুই আৰু গা ধুবলৈকে মই একেবাৰে কাপোৰো নুধুওঁ গাও নুধুওঁ তাই কাপোৰ ধোৱাৰ পৰা গা ধুৱালে দেৰি লাগি যায় মই নুধুৱেই দিলে থেংক ইউ তোৰ নামটো কিনো কোৱাচোন নামটো কোৱাচোন অ' ভাল ল'ৰা নে আজি গুড বয় হৈ গ'ল দেখোন কালি 3 বাৰমান সুধিলো নহ'লে
অগ্রহণ চাইনিজ পলিটা আছে, এইটো চাইনিজ পলি, এইটো চাইনিজ পলি, চাইনিজ পলি না কি পলি, কি পলি কোৱাচোন, সোণোৱাল পলি, চাইনিজ পলি নহয়, বাহিৰৰ ল'ৰা যেন লাগে ইয়াকে দেখিবলৈ ন, চকু টকুবিলাক। আৰু ভাত পানী খাই আজৰি হ'লোঁ, আজৰি হ'লোঁ মানে বৌয়ে বনালে, আমি বনাব লগা নহ'ল, বৌয়ে ভাত বনাই দিলে, ব্ৰইলাৰ চিকেন অলপ ব্ৰইলাৰ মাংস অলপ খালোঁ, ভাত পানী খাই ব্ৰইলাৰ চিকেন, লোকেল চিকেন, ব্ৰইলাৰ চিকেন, বেলেগ বেলেগ ন, কালি আৰু নিউজ এটা পালোঁ, সঁচানে মিছানে এইবোৰ কথা ক'ব নোৱাৰোঁ, আৰু ব্ৰইলাৰ মাংস আৰু গাহৰি মাংসত কিবা বেমাৰ আহিছে বুলি, গাহৰি মাংসটো বাৰু নচলে, ব্ৰইলাৰ মাংসটো মাজে মাজে খাওঁ যে, কালি আকৌ ভাবিছিলোঁ ভয় লাগি গৈছিলে, কিবা সঁচাই নে মিছাই নে নাজানো আৰু, এইবোৰ কথা নিউজত পাই থাকোঁ, কালি পাইছিলোঁ নিউজটো, কিমান দিনৰ আগৰ কিমান দিনৰ পিছত নাচালোঁ বাৰু, কালি পুটুককৈ আহিলে চালোঁ, ব্ৰইলাৰ মাংস দিয়ে খাই দিলোঁ আৰু ভাতটো, ববি বাচন ধুই আছে আহিব, আজি ওলাই যোৱা নহ'ল দেই হেৰিয়ালৈ, বাঘজান আৰু সেই কথা যে কৈ আছিলোঁ, হেৰিয়ালৈ ওলাই যোৱা নহ'ল, নহ'ল মানে দূৰ আছে, যথেষ্ট দূৰ বোলে, খোজকাঢ়ি যাব লাগিব, গাড়ী বোলে এখিনিলৈকে যায়, কিন্তু গাড়ী পানীৰ হেৰি যে, গাড়ী নাযায় তেনেকৈ নদীৰ সুতি নিচিনা, গতিকে হেৰি পানী হেৰি গাড়ী নাযায়, গতিকে খোজকাঢ়ি যাবলৈ বহুত চোকাৰত, খোজকাঢ়ি যোৱাটো সম্ভৱ নহয়, লোকেল কোনোবা হ'লে যাব পাৰিলোঁ, কিন্তু বৌ যাবলৈ সময় নাই, বাবা এটা আছে আৰু ঘৰত কোনো নাই, দাদাজনৰ ইফালে ইফালে ঘূৰিয়ে আছে, গতিকে তেনেকৈ লগো নাই, সেইকাৰণে যোৱা নহ'ল তালৈ, নহ'লে গ'লোঁ হয় এপাক চাবলৈ, আৰু ভিডিঅ'টোনো আৰু কি বনাম, ঘৰতে থাকি থাকি সদায় ন একেধৰণৰ ভিডিঅ'বিলাকে দি আছোঁ, সেইকাৰণে চাগে আপোনালোকে আমনিও পায়, সেইকাৰণে নাচায়, মোৰ ভিউজো কমি গৈছে, সেইকাৰণে মনটো বেয়াই লাগে, ভিউজবিলাক বহুত কমি গৈছে, আৰু ন সদায় সদায় ক'ত ওলাই যাম ন, তথাপিতো নতুন জেগা যদিও একে ঠাইতে বা তেনেকৈ ভিডিঅ'বোৰ বনাই থাকোঁ, অসমৰ বিভিন্ন জেগাত ভিডিঅ' বনাই থাকোঁ, দিয়কচোন দেই, নতুন বুলিয়ে ভাবিব পাৰে আপোনালোকে, পুৰণা বুলি নাভাবি বা সদায় একে বুলি নাভাবি, অসমৰতো বিভিন্ন জেগাত গৈ আছোঁ, এইটো হৈছে যে শদিয়াৰ, শদিয়া সমষ্টিৰ হয়, শদিয়া, শদিয়া চাগে তিনিচুকীয়া ডিষ্ট্ৰিক্ট বোধ হয়, মই সঠিকটো নাজানো, তিনিচুকীয়া চাগে, তিনিচুকীয়া ডিষ্ট্ৰিক্ট শদিয়া, আৰু শদিয়া সমষ্টিতে আছোঁ এতিয়া, আৰু সিটো পাৰলৈ গৈ আছোঁ দুদিনৰ পিছত, সিটো পাৰে এইপাৰে আছোঁ ঢলা, সিটো পাৰে আছে শদিয়া, আৰু এখন আজি চিনেমা চালোঁ, কি চিনেমা নামটোৱে পাহৰি গ'লোঁ, আধা পা চাইছিলোঁ, টিভিত বহুত দিন চিনেমা চোৱাই নাই, মোবাইলতে কিবা কিবি চাই থাকোঁ কিন্তু চিনেমা তেনেকৈ চোৱা নাই, হলত লাষ্ট ডক্টৰ বেজবৰুৱা দুখন চালোঁ, তাৰপাছত তেনেকৈ চিনেমা চোৱা হোৱা নাই, নিমিলে আচলতে, সেইকাৰণে চোৱা নাই, আজি চিনেমা এখনত তেনেকুৱা মন বহি গ'ল, বহি পেলাই মানে হেৰি হ'ল, চলমান খান আছিলে, চলমান খান, চলমান খানৰে চিনেমা এখন চালোঁ, বৰ ধুনীয়া কথা কেইটামান শিকিলোঁ চিনেমাখনত ন, চিনেমা চালোঁ, চিনেমাখনত মোৰ হেৰিব পৰা নাই, আধামান প্ৰায় শেষৰ ফালে হওঁতে বৌয়ে ভাত খাবলৈ মাতিলে, ভাত খাবলৈ মাতোঁতে মানে যাওঁ নাযাওঁ, যাওঁ নাযাওঁকৈ চিনেমাখনো চাওঁ, দৌৰ নকা হকাকৈ ভাতকেইটা খাই আহিয়ে চিনেমাত বহিছোঁ, বৰ ধুনীয়া কথা কেইটামান শিকালে, মানুহক যে ধেৰ লাগে মাটি সম্পত্তি বা যিকোনো বস্তু যে বহুত লাগে, ধেৰ লাগে, নাতেহে নাতে, নাতেহে নাতে, কিন্তু মৰা সময়ত কিমান লাগে, হয়নে, বহুত লাগে, তেনেকুৱা চিনেমাখনে বৰ ধুনীয়া কথা কেইটামান শিকালে, আচলতে প্ৰত্যেকখন চিনেমাৰ পৰা কিছুমান মেছেজ পালে, জানিবলগীয়া বা শিকিবলগীয়া কিছুমান কথা পালে চিনেমাখন চাই ভাল লাগে, বৰ ধুনীয়া কথা সেইটো, এনেইতো মানুহক বহুত মাতি লাগে ন, বহুতেই লাগে, কিন্তু মৰা সময়ত কিমান লাগে, মৰা সময়ত বোধহয় মানুহটো সমান, মই যদি ছয় সাত যদি ওখ ছয় সাত মাটি, সাত সাত যদি ওখ সাত সাত মাটি, বা মিটাৰ ছিষ্টেমত বা সেইকণ আৰু গাঁতটো খান্দিবলৈ পুতিবলৈ বা খৰি দিবলৈনো কিমানকণ মাটি লাগে, মোৰ সমান যিকণ সিমানকণেই লাগে ন, তাতকৈ বেছি নালাগে, সম্পত্তিনো কি লৈ যাম, কোনেনো কি লৈ যাম, কোনেনো কি থৈ যাব ন, কোনোতো একো থৈ নাযায় এখন পৃথিৱীত, তথাপিতো আমাক লাগে ন, আমি ইমান লোভীয়া মানুহবোৰ, কিয় ইমান লোভীয়া বাৰু, ময়ো লোভীয়া, আপুনিও, প্ৰত্যেকেই আমি লোভীয়া, কিয় জানিও নাজানো ন, বহুত কথা বহুতে শিকাই থৈ যায়, এতিয়া চিনেমা যোগেদি ইমান ধুনীয়া কথাকেইটা শিকালে, কিন্তু তথাপিতো যে লাগে নাতে, মোকো লাগে, কিন্তু মোৰ কেনেকুৱা দেই কথাবোৰ, বেমাৰ আজাৰ নহ'লে মানুহক ইমান টকা পইচা নালাগে, আজিকালি অৱশ্যে বেমাৰ মানে কি আৰু, সৰু বেমাৰ এটাতে বহুত টকা খৰচ হয়, যেতিয়া মই ভাবি আছিলোঁ মোৰ গোলব্লাডাৰ ষ্টন হৈছে, সৰু বস্তু এইটো কি লেপ্ৰস্কপি কৰিব, গতিকে লেপ্ৰস্কপি কৰিলে ফুটা তিনিটা উলিয়াই পাথৰটো উলিয়াই আনিব, সৰু অপাৰেশ্যন, কিন্তু তাতে মোৰ প্ৰায় 80,000 ওচৰাচৰি টকা খৰচ হ'ল, গতিকে বেমাৰ নহ'লে মানুহক ইমান টকা নালাগে, খাই বৈ চলি থাকিবলৈ বহুত টকা বোধহয় নালাগে, মোকো নালাগে, মই কাৰণে সৰু অকণমানি ঘৰ এখন, অকণমানি সংসাৰ এখন,
horu horu mon ketaman okomani okomani mon ketaman okomani okomani ami manu ketaman ile bhal lage mane mote nege bhal pao mane bahut bihote kon lage bemarajar bhagobane nidile hol aru tetia bahut taka pasa budhona lage tenege bhabo gotike no tathabi ami lubhia je koneru sob lage ziman paru himal lage hoy dia no manubur ami kenekwa সিনেমা চালো কাৰণে কথাকেইটা ক'লোঁ বাৰু ভাল লাগিলে সেইকাৰণে ক'লোঁ গতিকে বাই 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 ভিডিঅ'টো ইমানতে সামৰি দিওঁ বাই বাই আকৌ এটা বেলেগ ভিডিঅ'ত পুনৰবাৰ আপোনালোকক লগ পাম বাই বাই জ্ঞান দিবতে মেছেজ দিব বা বাই বাইটো বেলেগ ধৰণে দিলে বৰ ভাল লাগিলে বুলি ক'ব সিহঁতি